হেল্ল' গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল। গাইজ, মানে আজি চিকাৰ কৰিবলৈ গৈ আছোঁ। চিকাৰ মানে আজি ৰাতি, মানে ৰাতি চিকাৰ কৰিবলৈ গৈ আছোঁ। ইয়াত ট্ৰাইপডটো লৈছোঁ, তাৰপিছত আৰু এইটো লৈ লৈছোঁ টৰ্চ, আৰু এইখন লৈছোঁ ছুৰি। এইখন খুকুৰি নহয় আকৌ দেই, এইখনেই এইখন মানে সৰু এনেই পিঁয়াজ কটা হেৰি আকৌ দেই, খুকুৰি নহয় আকৌ দেই, ছুৰি কটাই হয়। পিঁয়াজ কটা চাটনি চাটনি এনেকৈ লাল চানা বনালে পিঁয়াজ কটা। বাৰু তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। বৰ ডেঞ্জাৰ বস্তু এটা মানে কি ক'ম আৰু, ডেঞ্জাৰ বস্তু এটা মানে খান্দিবলৈ গৈ আছোঁ। সেইটো বস্তু খোৱা বস্তু হয়, চাই থাকক। জীৱ কিনো মানে জীৱ থকা বস্তু হয়, চাই থাকক ভিডিঅ'টো, বহুত ইণ্টাৰেষ্টিং ভিডিঅ', চাই থাকক দেই। আৰু যিসকলে মোক লাইক কৰে, মই তেওঁলোকক ভাল ভাল ভিডিঅ' দিবলৈ সদায় ট্ৰাই কৰিম। আৰু যিসকলে মোৰ চেনেলটো বেয়া পায়, ডিছলাইক মাৰক। আৰু যিয়ে মোৰ ভিডিঅ' চাই ভাল পায়, চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, 1K ছাবস্ক্ৰাইব কৰি দিয়ক। তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। আৰু মানে মোৰ বিশেষকৈ পিকচাৰ কোৱালিটি সদায় বেয়া হয়, আৰু বিশেষকৈ আৰু আপোনালোকে হেৰি পায়, সদায় মই খালি গাই মানে চোলা নিপিন্ধোৱে, মই বহুত গৰম উঠে, মই সেইকাৰণে চোলা নিপিন্ধো। ঠাণ্ডা দিনত পিন্ধো, জেকেটো পিন্ধো, কিন্তু গৰম দিন যিহেতু এতিয়া গৰম দিন অলপ চলি আছে, সেইকাৰণে মই চোলা নিপিন্ধো। মই গেঞ্জিটো পিন্ধিব পাৰোঁ আৰু, কিন্তু গোটেই ঘামি যাওঁ মানে, সেইটো কাৰণে মই চোলা নিপিন্ধো। আৰু ঘৰত থাকিলে সদায় মই খালী গায়ে থাকোঁ, এইটো আপোনালোকে বেয়া নাপাব। আৰু এটা কথা, কাপোৰ চাপোৰ নাই, দুখীয়া মানুহ হ'ব আৰু, চব কথা বাদ দিয়ক, তেতিয়াহ'লে মোৰ কঁকালৰ হাত দিয়ক। তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ, লেটছ গ' গাইজ। চব কথা বাদ দিয়ক, মোৰ কঁকালৰ হাত দিয়ক, মোৰ কপালৰ হাত দিয়ক, মোৰ কাণৰ হাত দিয়ক, মুখত হাত দিয়ক, নাকত হাত দিয়ক, চবতে হাত দিয়ক। তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ, লেটছ গ' গাইজ। এয়া শুনিছেনে, মাত এটা শুনিছেনে? এইটো মালটো এই দুইখিতে আছিলে, সোমাই গ'ল। ঠিক আছে, ৰখি থাক। এইখিতে আছে মেইন মালটো, আৰু এইখিতে ওলাব, চাই থাকক ভিডিঅ'টো। এক এতিয়া দৰকাৰ হৈ গ'ল পানী, এক বাল্টি আনিব লাগিব, মেইন কথা পানী আনোগৈ, লেটছ গ' পানী আনিবলৈ গৈ আছোঁ, পুখুৰীলৈ গৈ আছোঁ। এইটো বাল্টি চাওক, পানী আনিব লাগিব, এই কামটো মানে পানী নহ'লে নহ'বই, পুখুৰীলৈ গৈ আছোঁ। 80 কিলোমিটাৰ বেগত গৈ আছোঁ, ৰাস্তা এইবিলাক চাওক, এইবোৰ পুখুৰী পালোহি আৰু দেই, এইটো পুখুৰী, পানী পানী আছে আৰু যথেষ্ট পানী, এই এইখন তলখন থাকি থাকিলে। মোৰ মানে কেমেৰা কোৱালিটিটো বহুত বেয়া, মানে মোবাইল এটা আনিম, অলপ দান মানে ভাল মোবাইল এটা আনিম, কেমেৰা কোৱালিটিটো অলপ ভাল টাইপৰ মানে ভাবিছোঁ আৰু। এইটো মানে আন্ধাৰ কাৰণে দিগদাৰ হৈ গৈছে, এইটো আকৌ লগাই ল'লোঁ, এতিয়া পানী তুলিব লাগে, নালাগে, মই এটিং তুলিলোঁ, মোৰ কাৰণে হৈ গ'ল, অকস্মাতে পৰি গ'লে বেয়া হ'ব ন, মাও আহিলে পুখুৰীলৈ পানী তুলিলে ভালেই হ'ল, তুলিলোঁ তুলিলোঁ, মুখতে মাৰিছিলে আকুতিটোৱে, গোটেই টাইপত চাইপত গোটেই একদম সোমাই পৰিলে নালাগে আৰু, বাঘ মাক বাঘ আছে পুখুৰীত, হ'ব ন, মই দুটা ল'ম নে তিনিটা ল'ম, মই তিনিটা ল'ম, থৈ আহিমগৈ তেতিয়াহ'লে, ঘৰত আকৌ আহিমগৈ, নালাগে 180 কিলোমিটাৰ বেগত যোৱা মানুহ, আমাৰ মায়ে ভূত তনছে লাগিছে, হ'ব দিয়া, বহুত নহয় মানুহে হোৱা, এইটো মানে ব্লগ টাইপত দিছোঁ আৰু ভিডিঅ'টো, মানে লোকেল মানুহ, লোকেল ব্লগ, আমি ভালকৈ কথাও ক'ব নাজানো, তথাপিও আৰু ভিডিঅ' বনাই ভাল লাগে, কিবা এণ্টাৰটেইনিং এটা আপোনালোকক দিবলৈ চেষ্টা কৰোঁ সদায়, চেনেলটো সেইটো কাৰণে ছাবস্ক্ৰাইব কৰি দিব, শ্বেয়াৰ কৰি দিব, গুড বাই দেই, যা বহুত চাওক, বহুত বহুত সেয়া বহুত চাওক, জমনি কৈছোঁ দেই, বহুত নহয় মানুহে, মোৰ এতিয়া মোৰ মেইন কামটো এতিয়া মই আৰম্ভ কৰিব লাগিব, এইখিনিতে এতিয়া মেইন অথনি, এয়া চাওক চুৰিখন থৈ দিছিলোঁ, চুৰিখন থৈ দিছিলোঁ, এয়া পানী,
সেইফালে পানি লৈ ল'লোঁ। এতিয়া কামটো আৰম্ভ কৰিব লাগে আৰু দেই। মই হাতখন অকণ হেৰি কৰি লওঁ, মিঠাতেল অকণ সানি লওঁ। এইটো চাওক গাঁতটো, এইটো এইটো এতিয়া পানী ঢালিব লাগিব। পানী ঢলাৰ পিছত এতিয়া ফৰিঙৰ নিচিনা বস্তু এটা লওক, ফৰিং নহয় একচুৱেলি। এইটো আপোনালোকৰ এইফালে ওলাই নাই নোলাই ক'বচোন দেই কমেণ্ট কৰি। এয়া মানে পানী লৈ লৈছোঁ, পানী এয়া পানী লৈ লৈছোঁ, এই গাঁতটো ঢালিব লাগিব। ঢালি দিছোঁ পানী দেই, চাওক কি হয়। ভেটিব লাগিব, এইখন মেইন হাতিয়াৰ, ভেটি ল'ব লাগিব। ভেটি ল'লেহে মেইন মালটো ওলাব। এইফালে নহ'ব, এইটো আঁতৰাব লাগিব, আঁতৰাব লাগিব ৰ'ব দেই, আঁতৰাব লাগিব। গিৰাই দিলোঁ, এইটো চাওক, এইটো গাঁতটো চাওক, এইটো গাঁত, এইটো গাঁত। পানী ইয়াত নোসোমায়, গাঁতটো অফ হৈ দিলে, বন বন হৈ দিলে। মাই গড, কি হ'ব কি হ'ব কি হ'ব। এইটো পাই গ'লোঁ, এইটো গাঁতটো, এইটো পাই গ'লোঁ, এইটো চাওক, এইটো গাঁত পাই গ'লোঁ। পানী ঢালিব লাগিব, পানী ঢালি দিছোঁ দেই, অলপ ভেটি ল'ব লাগিব। চাব দেই কি কুকুৰা ওলাই আহিব পাৰে, চাই থাকক। কুচিয়া কাটৰ নিচিনা পানী হৈছে, চাওক অলপ ঢালি দিওঁ, পানী শুকাই গৈছে, পানী শুকাই গৈছে, চাওক গাঁতটো চাওক, পানী শুকাই গৈছে, চাওক পানী শুকাই গৈছে, মাল আছে, মাল আছে। হ'ব দেই, চাই থাকক, পানী শুকাই গৈছে, চাওক পানী শুকাই থাকিলে আৰু ঢালিব লাগিব। অলপ ৱেইট কৰিব লাগিব, চাওক পানী শুকাই গৈছে, পানী শুকাই গৈছে, পানী শুকাই গৈছে, চাওক পানী শুকাই গৈছে। এনেকৈ পানী শুকাই গ'লে আৰু ঢালিম অলপ পিছত। গাইজ মানে গাঁতটো খান্দিব লাগিব, এতিয়া গাঁতটো খান্দি লওঁচোন বাৰু, ওলাই নাই পিছৰ কথা। পোট খাই গ'ল, বহুত ডেঞ্জাৰ বস্তু কিন্তু দেই, বহুত ডেঞ্জাৰ বস্তু। মালটো থাকোঁতে আছিলে, বস্তুটো অলপ পাইছোঁ দেই, বস্তুটো পাইছোঁ। ফাইনেলি গাইজ মানে মিচিং, এইটো মিচিং বুলি ক'ব পাৰি, বস্তুটো আছে। বালি সোমাই গ'ল গাঁতটো, সেইটো কাৰণে মানে পুৰা বালি সোমাই গ'ল, টোটেলি বন্ধ হৈ গ'ল। আৰু এটা বেলেগ গাঁত এটা আছে, তাত যাওঁ, তাত যাওঁ, তাত যাওঁ। এইটো মিষ্টেক হৈ গ'ল, মিষ্টেক, চৰি চৰি চৰি, বালি থকা কাৰণে মিষ্টেক হ'ল। এতিয়া বেলেগ এটা গাঁতলৈ যাওঁ, স্মাৰ্ট শুনিছেনে, এইখিনিতে আছে বস্তুটো, এইখিনিতে আছে, চাওক এইটো গাঁত, এইটো এইটো গাঁত চাওক, কেনেকৈ দেখোঁ, এইটো চাওক গাঁত, এইটো চাওক দেখুৱাইছোঁ আমাৰ ভিডিঅ'টো। গাইজ ফাইনেলি বস্তুটো ওলাই আহিছে আৰু, ওলাই আহিব চাব দেই,
ওলাইছে আহিছিলে, এইটো চাওক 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 ওলাই আছে, ওলাই আছে, চাব দেই বস্তুটো ওলাই আছে, চাব দেই। ফাইনেলি বস্তুটো এটেক হৈছে, চাব লাগিব দেই। এই মালটো চাওক, এইটো মানে এটেক হৈ গ'ল, এইটো খাব নোৱাৰিছে। এইটো আৰু আছে, আৰু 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 আছে, আৰু আছে, আৰু দুটা, আৰু দুটামান ধৰিম। পানী ঢালিব লাগিব, পানী, এইটো চাওক, ভিতৰটো চাওক, বিটু পানী ঢালিব লাগিব, তেতিয়া ওলাই আহিব। এইটো চাওক, এইটো ভিতৰত আছে, এইটো চাওক, চাব দেই। এইটো পানী ঢালিলে ওলাই যাব, পানী ঢালিব লাগিব, বহুত গাঁত আছে, ভিতৰৰ পৰা আহিব লাগিব মানে। সেই মালটো, মালটো শিকিব লাগিব এতিয়া, শিকিব লাগিব জুইত, চাওক, শিকিব লাগিব, এনেকৈ শিকিব লাগিব, চাওক, ভিতৰটো বহুত মজা লাগে খাই, চাওক, মাল চাওক, মাল তাগৰা, তাগৰা মাল, গাইছ হৈছে আৰু দেই, আৰু অলপ পিছত হৈ যাব খাব। ফাইনেলি গাইছ হৈ গৈছে মালটো, মানে বাঁহৰ শিঙি আছিলে, ছিগি থাকিলে, চাওক হৈ গৈছে দেই মাল, এইটো চাওক পূৰা হৈ গৈছে, খাব হৈ গৈছে, চাওক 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 গাইছ, এইটো হৈ গ'ল, চাওক এইটো এতিয়া খাব লাগে আৰু, এইটো খাম দেই, চাই লওক কিমান মজা বস্তু, চব লাইটৰ ওপৰত দেখাই দিছোঁ, চাই লওক মজা, এতিয়া টেষ্টিং কৰি খাবলৈ বহুত ভাল, বহুত টেষ্টি খাবলৈ, মই খাই চাব, অলপ কষ্ট হয় মানে, আজি মই নোৱাৰিলোঁ মানে, কেইবাটাও আছিলে কিন্তু নোৱাৰিলোঁ, কিন্তু বহুত টেষ্টি খাবলৈ, খাই চাব, ট্ৰাই কৰি চাব আপোনালোকে, বহুত ভাল, চৰি দেই, বহুত টেষ্টি বস্তুটো, চাওক চাওক মজা, খাবলৈ মজা, ট্ৰাই কৰিব দেই, চাওক আকৌ এটা নতুন ভিডিঅ'ক লগ পাম, তেতিয়াহ'লে গুড নাইট।